সফলতাক মই অজস্র ভয় করু। কার্বি পাহাড়ত ঠিয় হৈ মোৰ মনত ভয় এটা সোমাইছে। কার্বি আংলঙৰ ৰাইজে কংগ্ৰেছক ব্ৰহ্মপুত্ৰত পেলাইছে, আমাক কিয় নেপেলাব? অহংকার হলে আমাকো ব্ৰহ্মপুত্ৰত পেলাব জনতাই। যিদিনাখনে আস্থা আৰু নিশ্বাসৰ পৰিৱৰ্তে আমাৰ কাৰ্যকৰ্তাৰ চকুত অহংকাৰ দেখা পাব, সেইদিনাখন আমিও ব্ৰহ্মপুত্ৰৰ তললৈকে যাব লাগিব। সেই দিনটোলৈকে আমি জীয়াই থাকিম, যিদিনাখনলৈকে আমাৰ উপস্থিতিয়ে সমাজক প্ৰেৰণা দিব। সেই দিনটোলৈকে থাকিম যিটো দিনলৈকে সমাজৰ শেষৰজন শাৰীত থিয় হোৱা ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টীৰ চকুত তেওঁৰ সপোনবোৰ পূৰণ হোৱাৰ সম্ভাৱনা দেখিব। বিগত এটা বছৰত আঠটাকৈ নিৰ্বাচনত অভূতপূৰ্ব বিজয় লাভ কৰাৰ পাছতো মুখ্যমন্ত্ৰী শংকিত। কাৰ্বি আংলঙত ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যনিৰ্বাহকত অংশ লৈ মুখ্যমন্ত্ৰীয়ে ক'লে, যিদিনাখন মুখ্যমন্ত্ৰীৰ পৰা তৃণমূল কৰ্মীৰ মনত অহংকাৰৰ চাকি গছি জ্বলিব, যিদিনাখনৰ পৰাই ভাৰতীয় জনতা পাৰ্টীক কোনেও পৰাস্ত কৰিব নোৱাৰে বুলি অহংকাৰ হ'ব, সেইদিনাই আমাৰ স্খলন হ'ব। আৰু সেয়েহে কাৰ্বি পাহাৰৰ পৰাই ভাৰতীয় জনতা পাৰ্টীৰ সকলো কৰ্মকৰ্তাক গৌৰৱ আৰু অহংকাৰৰ পৰা দূৰত থকাৰ সংকল্প লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বিজয়ৰ অহংকাৰৰ পৰা আঁতৰি গৈ বিনম্ৰতাৰে আৰু অধিক সমৰ্পণৰ মনোভাৱেৰে আমি আমাৰ লক্ষ্যৰ প্ৰতি ধাৱমান হৈ যাব লাগিব। লক্ষ্য 2024ৰ লোকসভা নিৰ্বাচন। লোকসভা নিৰ্বাচনত 9খনতকৈও আসন কেনেকৈ পাব ভাৰতীয় জনতা পাৰ্টীয়ে? মুখ্যমন্ত্ৰীয়ে দিলে ইয়াৰ বিশ্লেষণ, কাৰণ ইয়ে দিল মাংগে মোৰ। এই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক 2024 চনত 9টাৰ জেগাত আমি 13টাত যাম, 12টাত যাম, 11টাত যাম, মই একো নকওঁ, কিন্তু ইয়ে দিল মাংগে মোৰ। 9টাৰ ওপৰত আমি যাব লাগিব। কেনেকৈ যাম? দুৰ্বল বুথ। বাৰে বাৰে মই এটা কথাই কৈ আহিছোঁ যে প্ৰত্যেকটো নিৰ্বাচনৰ পিছত, জিকাৰ পিছত খুব ভাল লাগে, কিন্তু অমুকজনে মোক কিয় ভোট নিদিলে, এই চিন্তাটো যদি এবাৰ আমি কৰোঁ আমি শক্তিশালী হ'ম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ গঠন হোৱাৰ সময়তেই দিয়া এক প্ৰতিশ্ৰুতি, 1,00,000 চাকৰি। 1,00,000 চাকৰিৰ নিযুক্তি কেনেকৈ সম্ভৱ হ'ব কৈ গ'ল মুখ্যমন্ত্ৰীয়ে। আগষ্ট মাহত 10,000 আৰু নৱেম্বৰ মাহত 40,000 চাকৰি নিযুক্তি দিয়াৰ কথাও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। চৰকাৰে যেতিয়া আমি কৈছিলোঁ যে আমি 1,00,000 চৰকাৰী চাকৰি দিম, মানুহে বিশ্বাস কৰা নাছিল। চৰকাৰৰ বৰ্ষপুতি উপলক্ষে আমি 30,000 চাকৰি আমি মে মাহত ৰাইজৰ হাতত গতাই দিলোঁ। আগষ্ট মাহত আমি আৰু 10,000 চাকৰি দিম। নৱেম্বৰ মাহত আমি আৰু 40,000 চাকৰি দিম। আৰু চাওঁতে চাওঁতে ছমাহৰ ক'ভিডৰ সময়ক যদি বাদ দিয়ে, এটা বছৰৰ ভিতৰতে আমি এই 1,00,000 নিযুক্তি সম্পূৰ্ণভাৱে আমি সম্ভৱ কৰিম। অহা 20 জুনৰ দিনৰ 12 বজাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ শপত গ্ৰহণ। দ্বিতীয়বাৰৰ বাবে মুখ্য কাৰ্যবাহী সদস্যৰূপে শপত ল'ব তুলিৰাম ৰংহাঙে। ডিফু দুদিনীয়াকৈ অনুষ্ঠিত হোৱা বিজেপিৰ কাৰ্যনিৰ্বাহকৰ অন্তিম দিনা মুখ্যমন্ত্ৰীয়ে সকলো বিজেপিৰ নেতা কৰ্মীক উদ্দেশ্যি ক'লে, বিজয়ৰ লক্ষ্যত এতিয়াও ভাৰতীয় জনতা পাৰ্টী উপনীত হোৱা নাই, এভাৰেষ্টৰ ফালে ধাৱমান হৈছে দলটো। কেমেৰা পাৰ্চন জয়ন্তৰ সৈতে ডিফুৰ পৰা পংকজ শৰ্মা, নিউজ লাইভ।